হেল্ল' ভিউৱাৰ্ছ, এয়া বাৰ্থডে বুলি মানুহজনে মোৰ নামত শৰাই এখন আগবঢ়ালে। মই ইমানকৈ মানা কৰিলোঁ, নাই তেওঁ নুশুনে। তাতে সেৱাটো আগবঢ়ালোঁ আৰু ইফালে শহুৰ দেউতাই মোক আকৌ দিও এটা গিফ্ট দিলে আৰু মই অকলে অকলে দিনত শৰাই দিয়া কমলাটোকে খালোঁ। তাৰপিছত অকণমান পায়স বনালোঁ আৰু অফিচৰ পৰা গোটেইকেইটাই ফোন কৰি ক'লে বোলে বৌ পায়স লৈ আহি যাওক, আৰু মই ৰেডি হৈ ল'লোঁ আৰু শৰাইৰ গোটেই বস্তুখিনিও লৈ ল'লোঁ। বোলো ঘৰত খাবলৈ মানুহেই নাই যেতিয়া, আৰু এয়া ৰেডি হৈ মই ৰেপিডো এখন লৈ একেবাৰে গৈ পালোঁ তেওঁৰ অফিচ। তাৰপিছত দুয়োটাই ভাবিলো বোলো কলৈ যাওঁ কলৈ যাওঁ। তাৰপিছত ভাবি ভাবি বোলো হ'ব দিয়া চিটি চেণ্টাৰে যাওঁ, আৰু তাতেই যাই থাকোঁ যেতিয়া আমাৰ একেবাৰে চিনাকি চিটি চেণ্টাৰ লোকেল ঠাই কিনে কি কয়। চিটি চেণ্টাৰত আকৌ নতুন ষ্টল এখন দেখিলোঁ দেই, আৰু এওঁ মোক ইমানকৈ সুধি আছে যে কি লাগিব কি লাগিব লোৱা। মই মানে একো ভাবিয়ে পোৱা নাই, দৰকাৰী বস্তু তেনেকুৱা নাছিলে ল'ব লগা। পিছত এই ৰাবাৰ বেণ্ডকেইটালৈকে ল'লোঁ, আৰু এওঁ যে কি লৈ থাকে মানে যি পায় তাকে, এইখন গাড়ীখন ল'বলৈ কি হ'ল বাৰু। আৰু তাৰপিছত এয়া আমি খাবলৈ আহিলোঁ ফুড কোৰ্টলৈ, আৰু আমি অৰ্ডাৰ দিলোঁ এটা ভেজিটেবল চেজুৱান চিজলাৰ। আৰু কালি থাৰ্চডেও আছিলে আৰু মইতো বাহিৰত চিকেনটো এভইডে কৰি আছোঁ, আৰু খাই লৈ এয়া পেট গেৰেলা মাৰি ধৰিছে মোৰ। আৰু এনেকৈ মোৰ বিশেষ দিনটো পাৰ কৰিলো আজিলৈ ইমানেই।